নমস্কার। ইউটিউব চেনেল মানসী শইকীয়া দৰ্পণলৈ আপোনালোক আটাইকে আন্তৰিক স্বাগতম জনাইছো। বিগত বৰ্ষৰ শেষাৰ্ধত অসমীয়া ভাষা সাহিত্যলৈ এক উল্লেখযোগ্য ভাল খবৰ আছিল কবি, কলা সমালোচক, অধ্যাপক পদ্মশ্ৰী নীলমণি ফুকন ডাঙৰীয়ালৈ আগবঢ়োৱা জ্ঞানপীঠ বঁটা। এই বঁটা লাভ কৰা তেখেত হৈছে তৃতীয়গৰাকী অসমীয়া সাহিত্যিক। সাহিত্য অকাডেমি বঁটা, ছগনলাল জৈন বঁটা, অসম উপত্যকা বঁটা, ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰা দিলীত উপাধি লাভ কৰা এইগৰাকী কবিয়ে কবিতাত প্ৰতীকবাদ আৰু চিত্ৰকল্পবাদৰ এক সুদূৰপ্ৰসাৰী প্ৰভাৱ বিস্তাৰ কৰিছিল। তেখেতৰ উল্লেখযোগ্য কাব্যিক কৰ্ম হৈছে সূৰ্য হেনো নামি আহে এই নদীয়েদি কবিতা আৰু গোলাপী জামুৰ লগ্ন। আহকচোন, দৰ্পণৰ মজিয়াত আজি আমি অসমীয়া ভাষা সাহিত্যৰ এই সোণসেৰীয়া সুবাদ সুঁৱৰি তেখেতৰেই ওলমি থকা গোলাপী জামুৰ লগ্ন শীৰ্ষক কবিতাটিক আবৃত্তিৰে সজোৱাৰ প্ৰয়াস কৰোঁ। কবিতাৰ শিৰোনাম ওলমি থকা গোলাপী জামুৰ লগ্ন। কবি নীলমণি ফুকন। কাহানিও নিনাদিত হৈ নুঠা কিছুমান শব্দৰ হাতৰ এটা মুদ্ৰা, সেই হৃদয়ৰ ভঙাডালত ওলমি থকা গোলাপী জামুৰ লগ্ন। জুই জ্বলি থকা নগৰৰ ওপৰত উৰি ফুৰা এটা সামুদ্ৰিক চৰাই, ক্ৰমশ মৰি অহা এটা আঙুলি, বৰফ হৈ অহা এটা জুৰি, অন্তৰৰো অন্তৰ খহাই বৈ যোৱা তপত লাভাৰ আন্ধাৰ পাগলা দিয়া, ডিঙিলৈকে সাগৰত ডুবি গৈ থকা দীঘল এটা গান, সেই হৃদয়ৰ ভঙাডালত ওলমি থকা গোলাপী জামুৰ লগ্ন। বতাহৰ শূন্যতাৰ গভীৰত নিশাৰ উন্মুক্ত বাহী, কাহানিও নিনাদিত হৈ নুঠা কিছুমান শব্দৰ সেই প্ৰাচীন শীতলতা। কবিগৰাকীয়ে কোৱাৰ দৰে বৰ্তমানৰ যান্ত্ৰিকতাৰ যুগত কংক্ৰিটৰ অৰণ্যই নগৰ চহৰবোৰ চানি ধৰি আমাৰ মাজৰ পৰা ক্ৰমে বিলীয়মান কৰিব খোজা ক্ষমা, দয়া, কৰুণা, পৰোপকাৰ, অহিংসা আদি মানৱীয় প্ৰমূল্যবোধক উপলব্ধিৰে জীৱনটোক নতুনকৈ উদযাপন কৰাৰ প্ৰয়াস কৰোঁ আহক। এই সেউজ প্ৰচেষ্টাৰে আজিলৈ বিদায় লৈছোঁ। নমস্কাৰ।